সো নমস্কাৰ বন্ধু বান্ধৱীক স্বাগতম জনাইছোঁ মোৰ চিনা জব অফ কৰিছিলে আজি লৈ আছোঁ যোনটো ভাল খবৰ খবৰটো হৈছে গুৱাহাটী হাইকোৰ্টৰ ৰিকুইৰমেণ্ট লৈছে সো আপোনালোকে কি কি পষ্টৰ ৰিকুইৰমেণ্ট লৈছে কেনেকৈ এপ্লাই কৰিবলৈ দেখাই আছোঁ তো ফাৰ্ষ্ট আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব 3 তাৰিখৰ পৰা অনলাইন আছে বাৰু লাষ্ট ডেট আছে 17 তাৰিখে এণ্ড প্লাছ আপোনালোকে এল ডি এ প্লাছ কপিষ্টৰ কাৰণে ভেকেঞ্চি ওলাইছে সো ফাৰ্ষ্ট আপোনালোকৰ হোজাই এণ্ড চাইডৱে এণ্ড চাউথ চলমৰাৰ কাৰণে ওলাইছে সো ফাৰ্ষ্ট আপোনালোকৰ 3 নম্বৰটো চাউথ চলমৰাৰ কাৰণে ওলাইছে সো ফাৰ্ষ্ট আপোনালোকৰ এল ডি এ কাৰণে 17টা কপিষ্টৰ কাৰণে 6টা এণ্ড চাইডত আপোনালোকৰ 23টা এণ্ড কপিষ্টৰ কাৰণে 7টা 3 নম্বৰ আপোনালোকৰ চাউথ চলমত এল ডি এ কাৰণে 20টা এণ্ড কপিষ্টৰ কাৰণে আপোনাৰ 7টা ভেকেঞ্চি ওলাইছে সো ফাৰ্ষ্ট আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব ফাৰ্ষ্ট আপোনালোকৰ কোৱালিফিকেশ্যন আছে ডিগ্ৰী পাছ প্লাছ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব প্লাছ আপোনালোকৰ অফিচিয়েল লেংগুৱেজ আছামিজটো জানিব লাগিব ষ্টেটৰ এণ্ড এমপ্লয়মেণ্ট এক্সেছ আপোনালোকৰ নামটো থাকিব লাগিব এণ্ড বয়সৰ সীমা দিছে আনি যাবৰ কাৰণে 18 পৰা 40 এপ্লাই কৰিব পাৰিব অ' বি চি এম অ' বি চি কাৰণে 18 পৰা 43 এপ্লাই কৰিব পাৰিব এছ চি এণ্ড এছ টিৰ কাৰণে আপোনালোকৰ 18 to 45 এপ্লাই কৰিব পাৰিব এণ্ড ফিজিকেল হেণ্ডিকেপ 18 পৰা 50 এপ্লাই কৰিব পাৰিব এণ্ড প্লাছ আপোনালোকৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 এণ্ড ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 কাৰণে ওলাইছে চ' ফাৰ্ষ্ট আপোনালোকৰ চেলাৰি থাকিব ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 কাৰণে 22,000 পৰা 97,000 গ্ৰেড পে আপোনালোকৰ গ্ৰেড পে থাকিব 9,700 এণ্ড প্লাছ আপোনালোকৰ হোজাৰ কাৰণে এটা ভেকেঞ্চি চাইডৰ কাৰণে এটা এণ্ড চাউথ চলমৰ কাৰণে এটা ভেকেঞ্চি ওলাইছে এণ্ড আপোনালোক প্লাছ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 কাৰণে দৰমহা থাকিব 14,000 পৰা 60,500 গ্ৰেড পে থাকিব 1,400 এণ্ড ভেকেঞ্চি আপোনালোকৰ ওলাইছে হোজাৰ কাৰণে 2টা চাইডৰ কাৰণে 2টা এণ্ড চাউথ চলমৰ কাৰণে 4টা ওলাইছে এণ্ড প্লাছ বয়সৰ সীমা ছেম আছে এণ্ড আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 কাৰণে ডিগ্ৰী প্লাছ আপোনালোকৰ ছেকেণ্ডটো বিচাৰিছে ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফাৰ বা আই টি আই বা পলিটেকনিক কৰাৰ পৰা হ'ব লাগিব কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ এইচ এছ পাছ নহ'লে প্লাছ আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফাৰ হ'লে তো কম্পিউটাৰ এছিষ্টেণ্ট 16টা এণ্ড কম্পিউটাৰ এছিষ্টেণ্ট আপোনালোকৰ ল'ৰ কাৰণে 1টা পোষ্ট ওলাইছে আপোনালোকে কোৱালিফিকেশ্যন বিচাৰিছে বেচেলাৰ ডিগ্ৰী এণ্ড আপোনাৰ ডি টি পি কৰা এণ্ড হাৰ্ডৱেৰ মেইণ্টেনেঞ্চ কৰাবোৰ জানিব লাগিব প্লাছ আপোনাৰ এণ্ড ছেকেণ্ড আপোনালোকৰ এমপ্লয়মেণ্ট এক্সটেনশ্যনৰ নামটো থাকিব লাগিব সো আপোনালোকে এপ্লাই কৰিব পাৰিব এই কাৰণে যিটো ৰিকুইৰমেণ্ট ওলাইছিলে এল ডি এ প্লাছ আপোনালোকৰ কপি আছে প্লাছ আপোনালোকৰ ষ্টেনোগ্ৰাফাৰৰ সো আজি অনলাইন এক্টিভ কৰি দিছে তো কেনেকৈ এপ্লাই কৰিব লাগে দেখাই আছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনতে চাই থাকোঁ তো ফাৰ্ষ্ট আপোনালোকৰ অফিচিয়েল ৱেবছাইটত আহি পাইছোঁ তো ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এণ্ড প্লাছ আপোনালোকৰ আপলোড ডিটেইলছ আপলোড কৰিব লাগিব এণ্ড আপলোডৰ ইমেজ প্লাছ আপোনালোকৰ লাষ্টত 4 নম্বৰত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম এণ্ড ফিজ এণ্ড অল ডিটেইলছ আপোনালোকে চাব পাৰিব সো প্লাছ মই এতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিম নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব লাগিব 1 নম্বৰ ফেজ 1 সো দেন আপোনালোকৰ ইয়াত কেণ্ডিডেট নেম দেউতাৰ নাম ডেট অফ বাৰ্থ মোবাইল নম্বৰ এণ্ড ইমেইল আইডি প্লাছ ৰেফাৰেঞ্চ কোডটো দি পিনে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব এণ্ড প্লাছ মই এতিয়া আপোনালোকৰ মোৰ নাম ডেট অফ বাৰ্থ মোবাইল নম্বৰ কণ্টেক্ট নম্বৰ এণ্ড ৰেজিষ্ট্ৰেশ্যন নম্বৰটো এতিয়া ছাবমিট ৰেজিষ্টাৰ কৰি দিম মই এতিয়া এণ্ড লগে লগে মোৰ আপোনাৰ এপ্লিকেশ্যন নম্বৰটো জেনেৰেট হৈ গৈছে তো মোৰ এপ্লিকেশ্যন নম্বৰ এইটো এল চি এ সো এতিয়া মই এটা এপ্লিকেশ্যন নম্বৰ লৈ ল'ব লাগিব সো আপোনালোকে দেখি আছে মোৰ ফাৰ্ষ্ট পেজটো অ'পেন হৈ গৈছে দেন ইয়াত আপোনালোকে ছিলেক্ট কৰিব ডিষ্ট্ৰিক্ট কোনটো পষ্টৰ কাৰণে মই সৌজাৰ কাৰণে ছিলেক্ট কৰিম দেন আপোনালোকৰ জেণ্ডাৰ কি জমেল দেন আপোনাক কেটেগৰি কি পৰে এছ টি প্লেন এণ্ড দেন আৰু কাৰোবাৰ অ' বি চি হ'লেও যোৱাৰ হয় তো অ' বি চি হয় বা এছ চি হয় তেওঁ ছিলেক্ট কৰি ল'ব পাৰে তো মোৰ এছ টি প্লেন সেইকাৰণে এছ টি চাৰ্চ কৰিছোঁ দেন আপোনালোকে হেণ্ডিকেপ হয় নেকি সো ইয়েছ নহয় টোটেলিছ নকৰোঁ দেন আপোনাৰ দেউ মাৰ নাম আহিছে চ' মাৰ নামটো লিখি দিছোঁ মই এণ্ড দেউতাৰ কাৰোবাৰ মেৰিটেল ষ্টেটাছ আছে যদি কোনোবাই বিবাহিত হয় তো ইয়াত ক্লিক কৰি দিব এণ্ড অট'মেটিক তেওঁ ৱাইফ বা হাজবেণ্ডৰ নাম লিখা অপশ্যন আহিব চ' মই লিখি দিম এতিয়া এণ্ড প্লাছ আপোনালোকৰ 12 নম্বৰ নেশ্যনেলিটি সুধিছে তো ইণ্ডিয়ান কোৱালিফিকেশ্যন ডিটেইলছ বিচাৰিছে মেট্ৰিকৰ প্লাছ এক্সাম কি আছিলে বোৰ্ড কি আছিলে ইয়াৰ অফ পাছিং পাৰ্চেণ্টেজ বিচাৰিছে দেন আপোনালোকৰ 12 ছেম বোৰ্ড ইয়াৰ পাছিং এণ্ড গ্ৰেজুৱেশ্যন যদি আছিলে এণ্ড কম্পিউটাৰ চাৰ্টিফিকেটটো আপলোড কৰিব লাগে এনেকৈ আপোনালোকৰ ডিটেইলছ দিব লাগিব এণ্ড প্লাছ আপোনাৰ 14 নম্বৰটো ইয়াত সুধিছে আপোনালোকৰ যে এক্সট্ৰা কিবা কোৱালিফিকেশ্যন আছে দিব পাৰে এণ্ড প্লাছ ৱৰ্ক এক্সপেৰিয়েঞ্চ যদি আপোনাৰ এক্সট্ৰা আছে তো দেন আপোনাৰ এমপ্লয়মেণ্ট এক্সপেৰিয়েঞ্চৰ ডিটেইলছ দিব দিছে কোনটো ষ্টেট তো আছাম দেন আপোনাৰ ডিষ্ট্ৰিক্ট কোনটো ডিষ্ট্ৰিক্ট হয় এণ্ড এমপ্লয়মেণ্ট নম্বৰ এণ্ড ইয়াৰ অফ আই ডিটো এণ্ড প্লাছ আপোনালোকৰ কৰস্পণ্ডিং এড্ৰেছ চ' আছাম হ'ব মোৰ পাৰ্মানেণ্ট এড্ৰেছ আছামেই দেন আপোনালোকে ফুল এড্ৰেছ লিখিব লাগিব আৰু 19 নম্বৰ আপোনালোকে কৈছে যদি আপোনালোকৰ কিবা থানাত বা এফ আই আৰ বা কমপ্লেইন কিবা আছে ক্ৰিমিনেল কেছ যদি নাই তো ইয়াত নীল কৰি দিব যদি আছে লিখি দিব লাগিব চ' মোৰ এতিয়া ডিটেইলছবোৰ ফিল আপ কৰা হৈ গৈছে দেন এতিয়া মই আপোনালোকৰ আপলোড এণ্ড ফটো ছিগনেচাৰ কৰিম ফাৰ্ষ্ট মোৰ ফটো এণ্ড ছিগনেচাৰটো আপলোড কৰি দিম এতিয়া
সো মোৰ আপোনাৰ ফটো এণ্ড ছিগনেচাৰ আপলোড হৈ গৈছে, দেন আপোনাৰ ডিক্লেৰেশ্যন ক্লিক কৰিব লাগিব, এণ্ড তাৰপিছত আপোনালোকৰ ছাবমিট কেণ্ডিডেট কৰি দিব লাগিব, এণ্ড অ'কে কৰি দিব লাগিব আপোনাৰ। সো মোৰ এতিয়া আপোনালোকৰ সব ডিটেইলছ ফিল আপ হৈ গৈছে, সো এতিয়া মোৰ 150 টকা দিব, সো এতিয়া মই পে'মেণ্টটো দি ল'ম এতিয়া। সো ইয়াৰ পিছত মোৰ আপোনালোকৰ হাইকোর্টৰ পৰা আপোনালোকৰ পে'মেণ্ট কাটাৰ অপশ্যনটো আহি গৈছে চালানৰ। সো এটা কপি বেংকত যাব আৰু এটা কপি মূলত থাকিব। সো ইয়াত আপোনাৰ 150 টকা এমাউণ্ট আহি আছে, তেনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে পে'মেণ্ট কৰিব লাগিব, ইয়াৰ পিছত আপোনালোকে এপ্লিকেশ্যনৰ পাই যাব। আৰু যদি কিবা থাকে মোক কমেণ্ট কৰিব, এনে ভিডিঅ'টো ভাল লাগে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।